নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে দ্রুত সংবাদ ষ্টুডিঅত মই গীতাশ্রী প্ৰথমটো খবৰ হৈতে আৰম্ভ কৰিম মাজুলী প্ৰাগ নিৰ্বাচনী হিংসা বিজেপিৰ নামনি মণ্ডলৰ সম্পাদকক আক্ৰমণৰ অভিযোগ উঠিছে দুঘৰিয়া ঘাটত সংঘটিত হৈছে এই ঘটনা বিজেপিৰ নামনি মণ্ডলৰ সম্পাদক বিদুৰ পায়ংক আক্ৰমণৰ অভিযোগ কংগ্ৰেছ কৰ্মীৰ বিৰুদ্ধে মেঘনাথ পেগু আৰু মন্টু পেগু কাটকৰ মূৰ আৰক্ষী নির্বাচনের ধামখুমিয়ার মাজতে জুনায় জব্দ করা হয়েছে নগদ পঞ্চাশ লক্ষাধিক টাকা এস এস টির দলের বিশেষ অভিযানত জব্দ বৃহৎ পরিমাণের এই টাকা ইটানগরের পাসিঘাট অভিমুখী বাহনত অনা হয়েছিল টাকাখিনি আরক্ষীর জালত দুই অরুণাচলী লোক বিজেপির বি টিমক লো কংগ্রেস আর এ আই ডি এফর মাজত অরিয়াউরি এ আই ডি এফে এরি দিয়া সমষ্টিত কংগ্রেসে বিজেপিক ওয়াক ওভার দি দিয়ার অভিযোগ বদরদিন আজমলর বিজেপির পরিবর্তে আজমলক দুর্বল করার বাবেহে কংগ্রেসে যুঁজ দিয়ার অভিযোগ ঊনৈশৰ পৰা একৈশ এপ্ৰিলৰ ভিতৰত ঘোষণা হ'ব মেট্ৰিকৰ ফলাফল সৰুপথাৰত ঘোষণা কৰিছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই অহা বছৰো অনুষ্ঠিত হ'ব হাইস্কুল শিক্ষান্ত পৰীক্ষা সেবাৰ পৰিৱৰ্তে নৱগঠিত পৰিষদে পাতিব পৰীক্ষা নাথাকিব কোনো শীৰ্ষ দহটা স্থান বিহুৰ পিছতে ওলাব মেট্ৰিকৰ ফলাফল মাজুলীত ঘোষণা কৰিলে শিক্ষামন্ত্ৰী ডঃ ৰণোজ পেগুৱে ফলাফল ঘোষণাৰ বাবে দিনে নিশাই কাম চলিছে সেবাত সকলো প্ৰস্তুতি সম্পূৰ্ণ হ'লে ঘোষণা কৰা হ'ব হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল আজি বৰাকলৈ যাব মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা বৰাকৰ দুটা সমষ্টিৰ বিজেপি প্ৰাৰ্থীয়ে দাখিল কৰিব মনোনয়ন পৰিমল শুক্লবৈদ্য আৰু কৈপানাথ মাল্লাৰ মনোনয়ন দাখিলৰ সময়ত উপস্থিত থাকিব সংগদীপ মুখ্যমন্ত্ৰীয়ে হাইলাকান্দিতো নিৰ্বাচনী জনসভাত ভাগ ল'ব মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কংগ্ৰেছ নেতা ৰাহুল গান্ধীৰ আজি মনোনয়ন দাখিল পৰ্ব বহুকেইগৰাকী কংগ্ৰেছ নেতাৰ উপস্থিতিত কেৰালাৰ ৱায়নাড সমষ্টিৰ পৰা দাখিল কৰিব মনোনয়ন মনোনয়ন দাখিলৰ পিছতে কালপেটা চহৰত ৰাহুলৰ নিৰ্বাচনী জনসভা টিকটৰ বিনিময়ত কংগ্ৰেছ নেতৃত্বৰ টকা লোৱা বুলি দুলু আহমেদে কৰা দাবীক সমৰ্থন ৰূপজ্যোতি কুৰ্মীৰ মৰিয়নীৰ বিধায়কগৰাকীৰ মতে দুলু আহমেদে কংগ্ৰেছৰ প্ৰকৃত ছবি উদঙাই দিছে এতিয়াও হিমন্ত বিশ্ব শৰ্মাৰ মতে কংগ্ৰেছ দল চলে বুলি ক'লে ৰূপজ্যোতি কুৰ্মীয়ে মুখ্যমন্ত্ৰীয়ে কোৱাৰ দৰে ভূপেন বৰাও বিজেপিলৈ আহিব বুলি নিশ্চিত ৰূপজ্যোতি কুৰ্মী কিন্তু কংগ্ৰেছত থকা এটা পচা আলুৰ কাৰণে দলটো গেলি শেষ হ'বলৈ বুলি মন্তব্য কৰিছে ৰূপজ্যোতি কুৰ্মীয়ে জিতেন্দ্ৰ সিঙৰ লগতে অসমৰ কেইজনমান কংগ্ৰেছীয়েও টিকটৰ বিনিময়ত ধন ঘটাৰ অভিযোগ আনিছে ৰূপজ্যোতি কুৰ্মীয়ে করিমগঞ্জৰ প্ৰাৰ্থী আৰু জিলাখনৰ তিনি বিধায়কৰ সৈতে হাইলাকান্দিৰ বিখ্যাত তান্তু পীৰৰ দৰগাহত এ আই ডি এফৰ ইফতাৰ পাৰ্টীৰ মূল অতিথি এ আই ডি এফ প্ৰধান বদৰুদ্দিন আজমল প্ৰাৰ্থী প্ৰক্ষেপ কৰা তিনিওটা সমষ্টিতে এ আই ডি এফ জিকিব বুলি দাবী কৰিছে বদৰুদ্দিন আজমলে ধুবুৰীত 1,00,000 ভোটৰ ব্যৱধানত জিকিব বুলি ঘোষণা কৰিছে বদৰুদ্দিন আজমলে কৰিমগঞ্জৰ প্ৰাৰ্থী চাহাবুল ইছলাম চৌধুৰীৰ লগতে হাইলাকান্দিৰ বিধায়ক সুজামুদ্দিন লস্কৰ সোণাইৰ বিধায়ক কৰিমুদ্দিন বৰভূঞা আৰু নিজামুদ্দিন চৌধুৰীৰ সৈতে ইফতাৰ পাৰ্টীত অংশলৈ আত্মবিশ্বাসী মন্তব্য বদৰুদ্দিন আজমলৰ মহানগৰীৰ ব্যস্ত অঞ্চলত নাহৰফুটুকীৰ মুক্ত বিচৰণ জি এম চি এইচৰ সমীপৰ নাহৰফুটুকীৰ মুক্ত বিচৰণত শংকিত হৈ পৰিছে অঞ্চলবাসী প্ৰতিদিনে ভক্ষণ কৰিছে পোহনীয়া জীৱ জন্তু কেমেৰাত আবদ্ধ নাহৰফুটুকীৰ বিচৰণৰ দৃশ্য টিয়কৰ জেলেঙিটোপত বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী তপন কুমাৰ গগৈৰ সমৰ্থনত বিত্তমন্ত্ৰী অজন্তা নিয়োগৰ নিৰ্বাচনী প্ৰচাৰ সভা উন্নয়ন আৰু বিকাশৰ স্বাৰ্থত ৰাইজে বিজেপিক মিত্ৰজোঁটক প্ৰাৰ্থীগৰাকীক জয়যুক্ত কৰাবলৈ আহ্বান জনাইছে মন্ত্ৰী নিয়োগে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃত্বত কেন্দ্ৰীয় চৰকাৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত ৰাজ্য চৰকাৰৰ জনমুখী আঁচনিসমূহৰ সুফল যাতে সাধাৰণ জনতাই লাভ কৰি থাকে তাৰ বাবে বিজেপিক ভোট দিবলৈ আহ্বান জনালে অজন্তা নিয়োগে সভাত অংগ দিয়া বিধায়ক ৰূপজ্যোতি কুৰ্মীকে ধৰি কেইবাগৰাকীও বিজেপি নেতাই এগৰাকী ইউটিউবাৰৰ বিৰুদ্ধে এইবাৰ গৰজি উঠিছে সদু অসম ভাওনা সন্মিলন ৰিম্পি হৰ্ষিত নামৰ ইউটিউব চেনেলটোত আউনীআটী সত্ৰ সত্ৰাধিকাৰৰ বিৰুদ্ধে কৰিছিল আপত্তিজনক মন্তব্য মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধেও কৰিছিল বহু ঋণাত্মক মন্তব্য দিছপুৰ থানাত গোচৰ দিছে মৰিয়নীত নিশা বিহু নাচি মতলীয়া হ'ল যোৰহাট সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈ নিৰ্বাচনী প্ৰচাৰৰ মাজতে নিশা মৰিয়নীত বিহু নাচি এইধৰণে আনন্দ ফূৰ্তি কৰিলে গৌৰৱ গগৈ মৰিয়নীৰ জংঘল ব্লকত বিহু নাচি আনন্দ ফূৰ্তি কৰা নিৰ্বাচন প্ৰচাৰ চলোৱা দেখা গ'ল গৌৰৱ গগৈ বিলাসীপাৰত মাৰণাস্ত্ৰৰ ঝনঝননি বিলাসীপাৰাৰ ধেমধেমা দুৰ্বৃত্তক বিচাৰি চলিল আৰক্ষীৰ অভিযানত গ্ৰেপ্তাৰ দুৰ্ধৰ্ষ হাফিজ উদ্দিন শ্বেখ 7.65 mm পিষ্টল 5 ৰাউণ্ড গুলীসহ গ্ৰেপ্তাৰ কৰিছে হাফিজক গেংটোত জড়িত আন সদস্যক বিচাৰি অব্যাহত আছে অভিযান
কঠিয়াতলিত বৃহৎ পৰিমাণৰ ড্ৰাগছ জব্দ হৈছে ডিমাপুৰৰ পৰা নগাঁৱলৈ সৰবৰাহ কৰিছিল ড্ৰাগছ কিনি 46টা সাবোনৰ বাকচ জব্দ কৰা হৈছে হেৰোইন আৰু জব্দকৃত হেৰোইনখিনি মূল্য প্ৰায় 1.4 লাখ টকা আটক ময়নুল ইছলাম নামৰ এটা সৰবৰাহকাৰী গোলগঞ্জত দুর্নীতি নিবাৰকৰ অভিযান খণ্ড প্ৰাথমিক শিক্ষা বিষয়াৰ কাৰ্যালয়ত অভিযান দুর্নীতি নিবাৰকৰ আটক কাৰ্যালয়টোৰ মুখ্য সহায়ক বাফেন ব্ৰহ্ম সার্ভিস বুক বনোৱাৰ নামত লৈছিল উৎকোচ 3000 টকা উৎকোচ লৈ পৰিল হাতে লুটে ধৰা আটক শিক্ষক বিষয়া শিক্ষা বিষয়া নৱকৃষ্ণ ৰায়কো ডিব্ৰুগড়ৰ বিধায়ক প্ৰশান্ত ফুকনৰ নিৰ্বাচনী প্ৰচাৰ ডিব্ৰুগড় লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী সৰ্বানন্দ সোণোৱালৰ হৈ প্ৰচাৰ চলাইছে বিধায়ক প্ৰশান্ত ফুকনে হিন্দী গীত গাই ভোটাৰক আকৰ্ষণৰ চেষ্টা বিধায়ক ফুকনৰ বুকুত চাঞ্চল্যকৰ ঘটনা চলন্ত দুচকীয়া বাহনত লাগি জুই হাঁহিম পথত সংঘটিত হৈছে এই ঘটনা সম্পূৰ্ণৰূপে ফচিভূত হৈছে পালচাৰ বাহনখন যান্ত্ৰিক বিজুতিৰ ফলতে বাহনখনত জুই লগাৰ সন্দেহ কৰা হৈছে ঘোষ লৈ গ্ৰেপ্তাৰ মহিলা কৰ্মচাৰী যোৰহাটত ঘোষ লৈ গ্ৰেপ্তাৰ দ্বিতীয়গৰাকী মহিলা দুৰ্নীতি নিবাৰক শাখাৰ জালত ৰাণীবৰা জিলা কৃষি বিষয়াৰ কাৰ্যালয়ৰ গাণনিক বিষয়া 6000 টকা উৎকোচ লৈ গ্ৰেপ্তাৰ ৰাণীবৰা পূৰ্বেও ৰাণীবৰাৰ বিৰুদ্ধে আছিল ঘোষ লোৱাৰ অভিযোগ গুৱাহাটীত নাহৰ ফুটুকীৰ মুক্ত বিচৰণক লৈ সন্ত্ৰাস জি এম চি এইচৰ সমীপত ওলাল নাহৰ ফুটুকী প্ৰতিদিনে ভক্ষণ কৰিছে পোহনীয়া জীৱ জন্তু জি এম চি এইচৰ সমীপত নাহৰ ফুটুকীৰ মুক্ত বিচৰণক লৈ অঞ্চলবাসী শংকিত কাৰ্বি পাহাৰত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্বাচনী প্ৰচাৰ ডিফু গভৰ্ণমেণ্ট বয়জ ফিল্ডত বিজেপি প্ৰাৰ্থী অমৰ সিং বিশ্বৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলালে মুখ্যমন্ত্ৰীয়ে টিছৰ মনোনয়ন দাখিল পৰ্বতো উপস্থিত থাকে মুখ্যমন্ত্ৰীগৰাকী সভাৰ পৰা পদযাত্ৰাৰে জিলা আয়ুক্ত কাৰ্যালয়ত উপস্থিত হৈ মনোনয়ন দাখিল কৰিলে প্ৰাৰ্থীগৰাকীয়ে লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত পাহাৰীয়া জিলাখনত কহিছে বিৰোধীৰ ভেটি মঙলবাৰে ডিফুৰ এই নিৰ্বাচনী প্ৰচাৰতে মুখ্যমন্ত্ৰীৰ উপস্থিতিত বিজেপিত যোগদান কৰিলে কেইবা শতাধিক কংগ্ৰেছ আৰু আপৰ কৰ্মীয়ে কংগ্ৰেছৰ সকলো প্ৰাৰ্থীয়ে বিজেপিত যোগদান কৰিছে নিৰ্বাচনী প্ৰচাৰৰ মাজতে ডিফুত এই মিশ্ৰ মন্তব্য মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ গোটেই প্ৰাৰ্থী বিজেপিয়ে দিয়া বুলি মন্তব্য কৰিছে কংগ্ৰেছৰ কোনো নেতাকে বিশ্বাস নকৰিবলৈ ক'লে মুখ্যমন্ত্ৰীগৰাকীয়ে ডিফুৰ নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ অন্তত সৰুপথাৰ নিৰ্বাচনী প্ৰচাৰ চলালে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কাজিৰঙাৰ বিজেপি প্ৰাৰ্থী কামাখ্যা প্ৰসাদ দাসৰ হৈ মুখ্যমন্ত্ৰীগৰাকীয়ে চলালে নিৰ্বাচনী প্ৰচাৰ দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ মনোনয়ন দাখিলক লৈ মঙলবাৰৰ পৰা কৰিমগঞ্জত আৰম্ভ হৈছে হাই ভল্টেজ ৰাজনৈতিক তৎপৰতা কৰিমগঞ্জত চলিত তিনিটা দিনত ক্ৰমান্বয়ে এ আই ডি এফ বিজেপি আৰু কংগ্ৰেছৰ প্ৰাৰ্থীসকলৰ মনোনয়ন দাখিলৰ পৰ্ব চলি আছে দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে কৰিমগঞ্জ সমষ্টিত মঙলবাৰৰ পৰা মনোনয়ন দাখিল পৰ্ব আৰম্ভ মঙলবাৰে মনোনয়ন দাখিল কৰিলে কৰিমগঞ্জৰ এ আই ডি এফৰ প্ৰাৰ্থী চাহাবুল ইছলাম চৌধুৰীয়ে মনোনয়ন দাখিল পৰ্বত উপস্থিত থাকে এ আই ডি এফৰ প্ৰধান বদৰুদ্দিন আজমল বুধবাৰে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ উপস্থিতিত মনোনয়ন দাখিল কৰিব বিজেপি প্ৰাৰ্থী কৃপানাথ মাল্লাই কৰিমগঞ্জত 25,000 লোকক সম্বোধন কৰি নিৰ্বাচনী প্ৰচাৰ সভাত ভাগ লোৱাৰ পিছতে আগবাঢ়িব মনোনয়ন দাখিলৰ বাবে বৃহস্পতিবাৰে মনোনয়ন দাখিল কৰিব কৰিমগঞ্জৰ কংগ্ৰেছ প্ৰাৰ্থী হাফিজ ৰছিদ আহমেদ চৌধুৰীয়ে প্ৰদেশ কংগ্ৰেছৰ নেতৃত্বৰ উপস্থিতিত কংগ্ৰেছ প্ৰাৰ্থীগৰাকীয়ে জিলা উপায়ুক্তক দাখিল কৰিব মনোনয়ন পত্ৰ টকাক লৈ কংগ্ৰেছৰ টিকট দিছে জিতেন্দ্ৰ সিঙে কংগ্ৰেছ তত্বাৱধায়ক জিতেন্দ্ৰ সিঙৰ বিৰুদ্ধে দুলুৱা আহমেদে আনিছে মিশ্ৰক অভিযোগ দুলুৱা আহমেদৰ অভিযোগ অনুসৰি গুৱাহাটী আৰু লখিমপুৰৰ প্ৰাৰ্থীৰ পৰা 2 কোটিকৈ টকা লৈ প্ৰাৰ্থিত্ব দিছে জিতেন্দ্ৰ সিঙে কৰিমগঞ্জ আৰু বৰপেটাতো টকাৰ লেনদেন হোৱাৰ অভিযোগ দুলুৱা আহমেদে উত্থাপন কৰিছে কেৱল সেয়াই নহয় বৰপেটাৰ কংগ্ৰেছ প্ৰাৰ্থী বিজেপিয়ে প্ৰক্ষেপ কৰাৰো অভিযোগ আনিছে দুলুৱা আহমেদে জিতেন্দ্ৰ সিঙৰ বিৰুদ্ধে অনা গুৰুতৰ অভিযোগৰ প্ৰমাণ হিচাপে টকাৰ লেনদেনক লৈ হোৱা ফোন ৰেকৰ্ডিং ভাইৰেল হ'ব বুলিও কৈছে দুলুৱা আহমেদে দুলু আহমেদৰ বিস্ফোৰক অভিযোগৰ পিছতে তৎপৰ্যপূৰ্ণ মন্তব্য মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ জিতেন্দ্ৰ সিঙে ধন লোৱাৰ প্ৰমাণ ওলাইছে বুলি মন্তব্য কৰি মুখ্যমন্ত্ৰীয়ে ক'লে সামাজিক মাধ্যমত ভাইৰেল হৈছে চেকৰ কপি কংগ্ৰেছৰ টিকট দিয়াৰ নামত জিতেন্দ্ৰ সিঙে প্ৰতিজন প্ৰাৰ্থীৰ পৰা 2 কোটি টকা লোৱাৰ অভিযোগ উত্থাপন হৈছে কংগ্ৰেছৰ গুৱাহাটী সমষ্টিৰ প্ৰাৰ্থিত্ব প্ৰত্যাশী ৰমেন বৰঠাকুৰৰ চেকসহ ফেচবুক পোষ্ট আৰু দলবিহীন দুলু আহমেদৰ অভিযোগকে জোকাৰণি তুলিছে কংগ্ৰেছৰ ভিতৰচোৱা
ইফালে দুলু আহমেদে কৰা অভিযোগক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে কংগ্ৰেছ প্ৰাৰ্থী উদয়শংকৰ হাজৰিকাই লক্ষীমপুৰ সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থীজনে কলে যে মই কেতিয়াও মন্ত্ৰী এম এল এ হোৱাই নাই মই কোনো ঠিকাদাৰ নহয় ইমান টকা দিবলৈ মই ক'ত পাম বুলি কলে মন্তব্য কৰিলে টকাৰ বিনিময়ত টিকটৰ অভিযোগ নচ্ছেদ কৰি উদয়শংকৰ হাজৰিকাই কলে এম এল এ হলেও মই তিনি কোটি টকা দিব নোৱাৰো কাৰণ ৰাইজৰ পৰা পইচা নলওঁ চান্দা দিলে চান্দা ল'ব প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই কিয়নো কংগ্ৰেছৰ বেয়া আৰ্থিক অৱস্থা আজি সাংবাদিকৰ আগত এই কথা ব্যক্ত কৰিলে ভূপেন বৰাই তেওঁ কয় যে আয়কৰ বিভাগে এঘাৰটাকৈ একাউণ্ট জব্দ কৰাৰ পিছতে আৰ্থিক সংকটত পৰিছে এতিয়া কংগ্ৰেছ দুলু আহমেদে কৰা অভিযোগক লৈ প্ৰতিক্ৰিয়া প্ৰদেশ কংগ্ৰেছৰ প্ৰাৰ্থী উদয়শংকৰ হাজৰিকাই মন্তব্য কৰিলে মই কেতিয়াও মন্ত্ৰী এম এল এ হোৱা নাই মই কোনো ঠিকাদাৰ নহয় ইমান টকা দিবলৈ মই টকা ক'ত পাম বুলি দিলে প্ৰতিক্ৰিয়া ভূপেন বৰাকো তীব্ৰ কটাক্ষ কৰি মুখ্যমন্ত্ৰীয়ে কলে ভূপেন বৰাই দুয়োফালে মিলাব লগা হোৱাৰ বাবে যি টি কৈ থাকে তেৰটা সমষ্টি জয় হ'ব বুলি দাবী কৰা মুখ্যমন্ত্ৰীগৰাকীয়ে ধুবুৰীক লৈ কৰিলে অকপত স্বীকাৰোক্তি ধুবুৰীত জিকিবলৈ অলপ কষ্ট হ'ব বুলি মন্তব্য মুখ্যমন্ত্ৰীয়ে নগাঁও লোকসভা সমষ্টিৰ বাবে মনোনয়ন দাখিল কৰিলে শিখা শৰ্মাই আৰু মঙলবাৰে নিৰ্দলীয় প্ৰাৰ্থী হিচাপে মনোনয়ন দাখিল কৰিছে প্ৰাৰ্থীগৰাকীয়ে নগাঁও জিলা আয়ুক্ত কাৰ্যালয়ত দাখিল কৰিলে মনোনয়ন পত্ৰ হাগ্ৰামা মহিলাৰীৰ ওপৰত ইউ পি পি এলে ফুটাব পৰা নিউক্লিয়াৰ বোম য'ত সম্পূৰ্ণৰূপে নিঃশেষ হ'ব হাগ্ৰামা এই দুটা এই বিস্ফোৰক মন্তব্য কৰিছে বি টি চি কাৰ্যকৰী সদস্য ৰঞ্জিত বসুমতাৰীয়ে হাগ্ৰামা মহিলাৰীৰ বাহিৰে বি পি এফৰ সকলোৰে বাবে ইউ পি পি এলৰ দুৱাৰ খোলা আছে বুলি মন্তব্য কৰিছে বসুমতাৰীয়ে কংগ্ৰেছ বিজেপিৰ বি টিম কংগ্ৰেছক এ আই ডি এফে এৰি দিছে এঘাৰটাকৈ লোকসভা সমষ্টি কিন্তু এ আই ডি এফ এৰি দিয়া সমষ্টি বিজেপিক ৱাক অভাৰ দিছে কংগ্ৰেছে মন্তব্য এ আই ডি এফৰ প্ৰধান বদৰুদ্দিন আজমলৰ কংগ্ৰেছে এ আই ডি এফক বিজেপিৰ বি টিম বুলি কোৱাক লৈ তীব্ৰ বাক্যবান আজমলৰ কংগ্ৰেছক নিৰ্লজ্জ বুলি কৈ আজমলে কলে কেৱল মোক দুৰ্বল কৰাৰ বাবে মোৰ লগত যুঁজিছে কংগ্ৰেছে দুলিয়াজানত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ নিৰ্বাচনী প্ৰচাৰ অভিযান ডিব্ৰুগড় লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থীগৰাকীয়ে এতিয়া তুংগত চলাইছে নিৰ্বাচনী প্ৰচাৰ 19 এপ্ৰিলৰ সমষ্টিটোত হ'ব ত্ৰিকোণীয়া যুঁজ দক্ষিণ কামৰূপৰ মেঘালয় সীমান্তৰ ৰাণী অঞ্চলটোত ধুমুহাৰ ফলত ক্ষতিগ্ৰস্ত হৈছে বহু লোকৰ পৰিয়ালৰ বাসগৃহ মঙলবাৰে বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাই ৰাণীত ক্ষতিগ্ৰস্ত অঞ্চলসমূহ পৰিদৰ্শন কৰি সমগ্ৰ পৰিস্থিতিৰ বুজ লয় মানকাছৰ এ আই ডি এফ আৰু কংগ্ৰেছ দলত খহনী আছে অব্যাহত হাতছিঙিমাৰীত অসম গণ পৰিষদ দলৰ কৰ্মী সভাত এ আই ডি এফ আৰু কংগ্ৰেছ দলৰ শতাধিক সদস্য কৰিলে যোগদান অসম গণ পৰিষদৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী জাভেদ ইছলামৰ উপস্থিতিত যোগদান কাৰ্যসূচী শিৱসাগৰত বিজেপিৰ প্ৰাৰ্থী তপন কুমাৰ গগৈৰ নিৰ্বাচনী প্ৰচাৰ নামিছে এন চি পি দল হাতে হাতে দলীয় পতাকা লৈ তপন কুমাৰ গগৈৰ কাৰ্যালয়ত যোৰহাট লোকসভা সমষ্টিত হোৱা কাম কাজৰ খতিয়ান ৰাইজৰ আগত দাঙি ধৰিছে ভোট দিয়াৰ আহ্বান কৰিছে দৰং ওদালগুৰিত দিলীপ শইকীয়াৰ জয় নিশ্চিত বুলি দাবী কৰিলে তামোলপুৰৰ বিধায়ক জলেন্দ্ৰ মাৰীয়ে লগতে লোকসভা নিৰ্বাচনৰ পিছতে বি পি এফৰ সকলো এম চি এল এ ইউ পি পি এলত যোগদান কৰিব বুলিও সংবাদ মাধ্যমৰ আগত দাবী কৰিছে তামোলপুৰৰ বিধায়কগৰাকীয়ে শাসক বিৰোধীৰ উভয় পক্ষৰ নিৰ্বাচনী প্ৰচাৰ এতিয়া তুংগত কাজিৰঙাত কংগ্ৰেছ প্ৰাৰ্থী ৰোজলিনা টিৰ্কিয়াৰ বিজেপি প্ৰাৰ্থী কামাখ্যা প্ৰসাদ দাসাই জোৰদাৰ ৰূপত চলাইছে নিৰ্বাচনী প্ৰচাৰ 19 এপ্ৰিলত ভোটাৰে ভাগ্য নিৰ্ণয় কৰিব দুয়োগৰাকী প্ৰাৰ্থীৰ কলিয়াবৰৰ নামঘৰত আঠুলৈ নিৰ্বাচনী জয় হোৱাৰ আশীৰ্বাদ হলে কামাখ্যা প্ৰসাদ দাসাই সোমবাৰে নিশা কলিয়াবৰৰ কুঁৱৰী তোলৰ বগাজান সত্ৰৰ নামঘৰত উপস্থিত হৈ সত্ৰাধিকাৰৰ আশীৰ্বাদ লৈছে বিজেপি প্ৰাৰ্থীগৰাকীয়ে ৰকিবুল হুছেইনৰ প্ৰাৰ্থিত্বৰ বিৰোধিতাৰে সংবাদমেল কংগ্ৰেছ নেতাকৰ্মীৰ ৰকিবুল হুছেইনে ধুবুৰী সমষ্টিৰ প্ৰাৰ্থিত্ব লাভ কৰাৰ পিছত অধিকাংশ দলীয় নেতাকৰ্মীয়ে কৰিছে পদত্যাগ সংবাদমেলত সদ্য পদত্যাগী চাহাৰ আলীৰ দাবী 3 লাখ ভোটৰ ব্যৱধানত পৰাস্ত হ'ব ৰকিবুল হুছেইন মঙলবাৰে পুৱাই বিশিষ্ট ক্ৰীড়াবিদ অৰ্জুন ভোগেশ্বৰ বৰুৱাৰ বাসগৃহত উপস্থিত হয় যোৰহাট সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈ অৰ্জুন ভোগেশ্বৰ বৰুৱাৰ স্বাস্থ্য বুজ লোৱাৰ লগতে আশীষ দিহা পৰামৰ্শ ল'লে কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীয়ে হঠাৎ সকলো জনসভা আৰু নিৰ্বাচনী প্ৰচাৰ বন্ধ কৰিলে বিজেপি প্ৰাৰ্থী কৃপানন্দ মল্লাই দেওবাৰ আৰু সোমবাৰৰ নিশা বৰদৈচিলা ক্ষতিগ্ৰস্ত হোৱা গাঁওসমূহত তেওঁ উপস্থিত হৈ সকলোৰে ক্ষতিগ্ৰস্তসকলৰ অৱস্থাৰ বুজ ল'লে দেখা গ'ল ব্যস্ততা এইধৰণে বিজেপি প্ৰাৰ্থীগৰাকীয়ে টিয়কৰ জেলেঙীত ওপৰত বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী তপন কুমাৰ গগৈৰ সমৰ্থনত মন্ত্ৰী অজন্তা নিয়োগে চলালে নিৰ্বাচনী প্ৰচাৰ উন্নয়ন আৰু বিকাশৰ স্বাৰ্থত ৰাইজক বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থীগৰাকীক ভোট দিবলৈ আহ্বান জনাইছে মন্ত্ৰীগৰাকীয়ে তামোলপুৰত প্ৰাক্তন আলফা ঐক্য মঞ্চৰ সভাত বি টি আৰৰ দৰং ওদালগুৰি
আৰু কোকৰাঝাৰ সমষ্টিৰ এন ডি এ প্ৰাৰ্থী দিলীপ শইকীয়া আৰু জয়ন্ত বসুমতাৰীলৈ মুকলি সমৰ্থন আলফাৰ প্ৰাক্তন ঐক্যমঞ্চৰ। বাক্সা হালবাৰীত কোকৰাঝাৰ লোকসভা সমষ্টিৰ ইউ পি পি এল প্ৰাৰ্থী জয়ন্ত বসুমতাৰীৰ সমৰ্থনত ইউ পি পি এল দলৰ বৃহৎ বাইক ৰেলীত ভাগ লবলৈ ইউ পি পি এলৰ লগত মিত্ৰজোঁট হিচাপে আগবাঢ়িল একেলগে আন শতাধিক বিজেপি অগপকৰ্মী। অসম চাহ মজদুৰ সংঘৰ দুমুখীয়া নীতি কংগ্ৰেছ নেতা প্ৰেমলাল গঞ্জুৰ হৈ চাহ মজদুৰ সংঘৰ সভাপতি পৱন সিং হাটোৱাৰে বিশ্বনাথ চাৰিআলিত প্ৰচাৰ চলোৱাৰ বিপৰীতে বিজেপি প্ৰাৰ্থী ৰঞ্জিত দত্তৰ হৈ প্ৰচাৰ চলাইছে বিশ্বনাথ চাৰ্কেলৰ সভাপতি কৃষ্ণ দণ্ডাচী আৰু সম্পাদক নগেন বোৱালাই। মঙলবাৰে অসম আৰক্ষীৰ স্পেচিয়েল টাস্ক ফৰ্চৰ জিম্মাৰ ম্যাদ উকলিল। তছিফ আলী ফাৰুকীৰ জিম্মাত আছিল। পুনৰ পাঁচদিনৰ বাবে ফাৰুকীক জিম্মা বিচাৰি আদালতত জনাইছে আবেদন। মঙলবাৰে আদালতত হাজিৰ কৰোৱা হয় আইটিৰ অভিযুক্ত ছাত্ৰগৰাকী। হেকাৰৰ কবলত পৰিছে বহুকেইগৰাকী অসমীয়া কণ্ঠশিল্পী। ফেচবুক ইউটিউবৰ একাউণ্টত চলিছে দুষ্ট চক্ৰৰ হাতোৰা। কণ্ঠশিল্পী দীক্ষু শৰ্মা লগতে নীলোৎপল বৰাৰ একাউণ্ট হেক হৈছে। সুবাসনা দত্ত সৌৰভ কাকতিৰ ছচিয়েল মিডিয়াৰ একাউণ্টটো হৈছে হেক। বিদুৰ ভাইৰ ইউটিউব চেনেলটো হেক কৰিছে দুষ্ট চক্ৰই। শিৱসাগৰত সাংবাদিকৰ ঘৰত চি বি আইৰ অভিযান। সাংবাদিক খলিলুৰ ৰহমান হাজৰিকাৰ ঘৰত চলিল চি বি আইৰ অভিযান। এস্কাৰ্ট বেংক কেলেংকাৰীত জড়িত খলিলুৰ ৰহমান হাজৰিকা আৰু গুৱাহাটীত উচ্চ ন্যায়ালয়ে দুবছৰ সশ্ৰম কাৰাদণ্ডৰ ৰায়ৰ পিছৰে পৰা পলাতক হৈ আছে খলিলুৰ। ফেচবুকৰ জৰিয়তে বন্ধুত্ব গঢ়ি উঠি কোকৰাঝাৰৰ এগৰাকী যুৱতীক বহিৰাজ্যত বিক্ৰীৰ দৰে ঘটনা। বিয়াৰ প্ৰলোভন প্ৰেমৰ জালত পেলাই প্ৰথমে কোকৰাঝাৰৰ যুৱতীগৰাকীক হাৰিয়ানালৈ নি ধৰ্ষণ কৰিলে ধুবুৰীৰ চাপৰৰ বলদেৱ বৰ্মন নামৰ যুৱকজনে। বলদেৱ বৰ্মনৰ বিৰুদ্ধে উঠিছে গুৰুতৰ অভিযোগ। জাগীৰোডৰ আগ্ৰাকুচি নৃশংস হত্যাকাণ্ড। মাতৃপুত্ৰ ঘপিয়াই আত্মহত্যা কৰিছে বাবু পাহাৰীয়া নামৰ এজন লোকে। বাবু পাহাৰীয়াৰ দাৰ খাপত নিহত হৈছে কণমানি তিনি বছৰীয়া মহিলাগৰাকীৰ শিশুটিও। বাবু পাহাৰীয়াৰ প্ৰহাৰ চুবুৰীয়া মহিলা আৰু সন্তানটিৰ ওপৰত। বন্যপ্ৰাণী নিধনৰ অপৰাধত বন্দুকসহ দুজনক গ্ৰেপ্তাৰ কৰিছে কাজিৰঙা বন বিভাগে। কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ বুঢ়াপাহাৰ বনাঞ্চলৰ বনাঞ্চলিক বিষয়া নিলয় বৰুৱা আৰু প্ৰাক্তন বন বিষয়া প্ৰদীপ গোস্বামীৰ নেতৃত্বত হাকমুঠি বন শিবিৰৰ বন কৰ্মীয়ে হাতেলুটে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয় দুটাকৈ চোৰাং চিকাৰীক। হোজাত চোৰাং চিকাৰীৰ বিৰুদ্ধে চলিছে আৰক্ষীৰ অভিযান। দখৰা বনাঞ্চলত কাকি আৰক্ষীয়ে অভিযান চলাই এটা চোৰাং চিকাৰী হাতেলুটে গ্ৰেপ্তাৰ কৰে ধৃত চিকাৰীটো মুৰাঝাৰৰ আব্দুল আজাদ। হিঙৰ চৰাঞ্চলত সন্ত্ৰাস সৃষ্টি কৰা মাতব্বৰ শামীম আকমাৰক ইতিমধ্যে অস্ত্ৰসহ গ্ৰেপ্তাৰ কৰা হৈছে আৰু ড্ৰিং আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে মাতব্বৰক। শামীম আক্ৰমক পৰা উদ্ধাৰ কৰিছে লগতে এটা 9.9 mm পিষ্টলসহ দুই জাই সজীৱ গুলী। ধৃতটোৰ ঘৰ হৈছে ঢিঙৰ উধান তলাচৰত। যোৰহাটৰ কৃষি বিভাগৰ কাৰ্যালয়ত 6,000 টকা উৎকোচ লৈ হাতেলুটে ধৰা পৰিছে মহিলা গাণনিক বিষয়াগৰাকী। ৰাণী বৰা দুৰ্নীতি নিবাৰক আৰু তদন্তকাৰী শাখাৰ অভিযানত ধৰা পৰিছে মহিলা গাণনিক বিষয়াগৰাকী। গোলাঘাটত দুৰ্ধৰ্ষ বাইক চোৰক ড্ৰাগছৰ সৈতে গ্ৰেপ্তাৰ কৰা হৈছে। ডিমাপুৰৰ পৰা আটাকৈ কণ্টেইনাৰত বৃহৎ পৰিমাণৰ হেৰইন লৈ আহি থকা অৱস্থাতে 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত জুৰীয়া দলং অঞ্চলত ড্ৰাগছ ব্যৱসায়ী আৰু বাইক চোৰ অজয় সিঙক গ্ৰেপ্তাৰ কৰিছে। গুৱাহাটী ৰেল ষ্টেচনত বৃহৎ পৰিমাণৰ কানি হল জব্দ। ৰাজধানী এক্সপ্ৰেছ যোগে 9টাকৈ পেকেটত 8.25 গ্ৰাম কানি সৰবৰাহ কৰিছিল তিনিজনকৈ যাত্ৰীয়ে। আৰক্ষীৰ জালত পৰিছে জব্দকৃত কানিখিনি মূল্য 42 লাখ টকা। ৰেল আৰক্ষীৰ নিয়মীয়া তালাচীতে জব্দ কৰা হৈছে কানিখিনি। মহানগৰী পাঞ্জাবাৰীৰ পূব বতাহগুলি দিন দুপৰতে চুৰিকাণ্ড সংঘটিত হৈছে। পৰাগ গগৈ নামৰ লোকজনৰ বাসগৃহত চোৰ সোমাল। চোৰে সহায় অভিযান চলালে ঘৰত কোনো নথকাৰ সুযোগ লৈ দিন দুপৰতে চোৰৰ এই লুটপাত ধনসহ মূল্যৱান সা সামগ্ৰী লুটি নিছে।
আঠখেলীয়া পঞ্চায়তৰ এখন গাঁৱৰ ৰাইজে সিদ্ধান্ত গ্ৰহণ কৰিছে ভোট বৰ্জনৰ। দহ নম্বৰ বাৰিচুৱা বাৰ্ডৰ ইতিমধ্যে দক্ষিণ চুক আৰু মানেকটা জানৰ পথৰ নিৰ্মাণ কাৰ্যখিনি নোহোৱাৰ পৰ্যন্ত ৰাজনৈতিক দলৰ কোনো নেতা পালি নেতাৰ গাঁৱত প্ৰৱেশো নিষিদ্ধ কৰিছে। নির্বাচনের পূর্বে বিশেষভাবে চর্চিত হয়েছে বিশিষ্ট শিল্পী রবীন বরার চিত্রশিল্প, আর এগারী শিল্পীয় বিভিন্ন মাধ্যমের অঙ্কন করেছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার ছবি। নেড়ানেপেড়া বরষুণের ফলত খহি গেছে ইন্টেরিয়ার রিয়েল্টার্সর ব্যক্তিগত কোম্পানিটির বৃহৎ দেওয়াল। এই দেওয়াল খহি পড়ার ফলতে সমীপতে থাকা স্পেকট্রাম হুন্ডা শোরুমর কেবাখনো বিলাসী বাহনের বিস্তর ক্ষয়ক্ষতি হয়েছে। জেসিবি লগাই রঙামাটি পেলাই তাত দায় সামরার চেষ্টা করেছে ব্যক্তিগত কোম্পানিটে। ধুবুরীর জারুয়ার সরদ অটোর ভিতরতে সন্তান প্রসব করেছে এগারী মহিলায়। জারুয়া ক্ষুদ্র প্রাথমিক স্বাস্থ্য কেন্দ্রের প্রসূতি বিভাগ নথকার এগারী গর্ভবতী মহিলায় ধুবুরী গিয়ে থাকার অবস্থাতে পথতে অটোত এটি সন্তান প্রসব করবলিয়া হয়। বরমা মুসলপুর সংযোগী পথত বরমা আরক্ষীর প্রশাসনের বিরুদ্ধে ই রিক্সা সন্থার উত্তাল প্রতিবাদ। ই রিক্সার ওপর আরক্ষীর প্রশাসনে আরোপ করা ফাইনের নামত হারাশাস্তি করার অভিযোগ উত্থাপন করেছে সাব্যস্ত করেছে উত্তাল প্রতিবাদ। ত্রিপুরা মিজোগার ভাং সমুনত রাজপাত দশটাক গরুর মৃত্যু ঘটিছে। পথারত চরি থাকা সময়তে বজ্রপাতত মৃত্যু ঘটিছে পশুধন কেটার। আর বিগত কেবাদিনও ধরে ত্রিপুরার হয়ে থাকা ধুমুহা বরষুণের ফলত বিস্তর ক্ষয়ক্ষতি হয়েছে বহু অঞ্চল। মধ্যপ্রদেশের চিত্রকূটত ভয়ঙ্কর দুর্ঘটনা। তীব্রবেগী ডাম্পারে মহজিয়াই নিলে এখন অটো রিক্সা। ভয়ঙ্কর দুর্ঘটনাটোত মৃত্যু ঘটিছে পাঁচজনকৈ লোকের। দুর্ঘটনা তিনজন লোক গুরুতরভাবে আহত হয়েছে। আহতসকলক চিকিৎসালয়ত ভর্তি করা হয়েছে। তিতাবৰৰ গাছজান দলঙৰ তলত পৰিল ছাত্র ছাত্রী কঢ়িয়ানি এখন টেম্পো। দুর্ঘটনাত গুরুতরভাবে আহত হয়েছে কেবাগৰাকীও ছাত্র ছাত্রী। তথাপি প্রাণ রক্ষা পৰিছে কেবাগৰাকী ছাত্র ছাত্রী। আহত শিক্ষার্থী কেইজনক তিতাবৰ মহকুমা চিকিৎসালয়ত ভর্তি করা হয়েছে। বাইহাটা চারিআলির সিমেন্ট কঢ়িওয়া ট্রাকর খুন্দাত এজন ছাত্র মৃত্যু ঘটিছে। দুর্ঘটনাত থিতাতে নিহত ছাত্রজনের নাম অর্কিদ কৃষ্ণ দেবদাস আর কৰৰা উচ্চতর মাধ্যমিক বিদ্যালয়ের দশম শ্রেণীর ছাত্র আছিল অর্কিদ। খেত্রীর খালৈবাড়ির রাষ্ট্রীয় ঘাইপথত ভয়ঙ্কর পথ দুর্ঘটনা। মালবাহী বাহন আর বলেরো মুখামুখি সংঘর্ষত ছজনক লোক গুরুতরভাবে আহত হয়েছে। দুর্ঘটনায় আহতসকলক স্থানীয় চিকিৎসালয়ত ভর্তি করা হয়েছে। মহানগরীর হেঙ্গেরাবাড়ির একটা হরিণার মুক্ত বিচরণের ঘটনা। চিড়িয়াখানার উলাই আহিছে আঘাতপ্রাপ্ত হরিণাটো আর হরিণাটোর দেহর কেবাটাও স্থানত আঘাত দেখা গেছে। কোনো লোকে চোকা অস্ত্রে ঘপিয়ার সন্দেহ করা হয়েছে। লিচু বাগানত একাংশ লোকে হত্যা করবলে বিচারিছিল হরিণাটো। মেৰাপানী সীমান্তত 142 নম্বর CRPFৰ প্ৰশংসনীয় এটা পদক্ষেপ। 142 নম্বর CRPFে নিজা পুঁজি শ্রমদানেৰে সৰুপানী উদালি পথৰ প্ৰায় 2,00,000 টকা ব্যয় সাপেক্ষে যাত্রী সুবিধা মর্মে নির্মাণ কৰিছে এটা আটকধুনীয়া জিৰণি চৰা। গুৱাহাটীর পদপথত আবেলির কবিতা নামৰ এটা কবিতা অনুষ্ঠানের আয়োজন। গুৱাহাটীর সাতমাৰীৰ পদপথত প্রত্যেক মাহর 1 তারিখে কবিতা চর্চার এক কবিৰ কবিতা চর্চা করে কবির এটি দলে। আর বিগত প্রায় 14 বছরে গুৱাহাটীর পদপথত চলি আহিছে এই বিশেষ অনুষ্ঠানটি। শ্রীমন্ত শঙ্করদেবর গুরুজনার নীতি আদর্শর সত্রীয়া সংস্কৃতি পরম্পরা উদ্বুদ্ধ হয়ে একশরণ ধর্ম দীক্ষিত হল এগারী ইসরায়েলর নাগরিক। কলিয়াবর শ্রী শ্রী বালিক সত্রত বাঘর গয়া সত্রর সত্রাধিকারে শরণ প্রদান করেছে রাশিয়ার এডগার ফাইনার নামের এই লোকজন। নির্বাচনের সমান্তরালক হেঁপাহর বহাগক আদরিবলে সাজু হয়েছে সকল। ন পুরনি গীতর সম্ভারলে অনুষ্ঠান পরিবেশনের সাজু হয়েছে শিল্পী সকল। বিহু মঞ্চ গীত পরিবেশন করবলে সংগীত শিল্পী ময়ূরী দত্তর প্রস্তুতি এটা তুঙ্গ। বিভিন্ন ন পুরনি গীতেরে সাজু হয়েছে শিল্পীগী। মাকুর খিটখিটনীত মুখরিত ধেমাজির মাছখোয়ার চৌখাম গাঁও। কৃষিভিত্তিক ধেমাজির এই গাঁওখনত বাড়িছে ব্যস্ততা। চৌখাম গাঁৱৰ 90% লোকে এতিয়া দিনে নিশায় ব্যস্ত হৈ আছে গামোচা ৰিহা মেখেলা চাদৰ বোৱা। ভুবলীঘৰৰ দৈগ্ৰুক দায়িত্ববদ্ৰত আয়োজন কৰা হৈছে ঢোল বাদনৰ কৰ্মশালা যত অংশগ্ৰহণ কৰিছে অঞ্চলটোৰ 2% কণকণ শিশু কিশোৰ কিশোৰীয়ে আৰু কেইবাজনো অভিজ্ঞ শিক্ষকৰ নেতৃত্বত অঞ্চলটোৰ ছাত্ৰ ছাত্ৰীসকলক দিছে এই প্ৰশিক্ষণ। অসমীয়াসকলৰ সমান্তৰালকৈ বড়ো জনগোষ্ঠীয় লোকৰ সকলো ব্যস্ত এতিয়া হৈ পৰিছে ৰঙালী বিহুটিক আদৰিবলৈ। আৰু ওদালগুৰি জিলাৰ কলাইগাঁও মহাবিদ্যালয় খেলপথাৰত 15 দিনীয়াকৈ অনুষ্ঠিত কৰা হৈছে বড়ো লোকৰ লোকনৃত্যৰ কৰ্মশালা।
ৰঙালী বিহুটিক আদৰাৰ বাবে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে গোৱালপাৰা চহৰৰ বাপুজী নগৰৰ ৰূপজ্যোতি সংঘৰ খেলপথাৰত চলিছে কটকট শিশুসকলৰ বিহু দাসৰ আখৰা কটকট শিশুসকলক বিহু দাসনীসকলক প্ৰশিক্ষণ দিছে দীপজ্যোতি নেওগে ডুমলিগড়ৰ দৈগ্ৰুং নাট্যমন্দিৰত দৈগ্ৰুং স্থানীয় লোকসকলে আয়োজন কৰিছে ঢোলবাদনৰ কৰ্মশালা এই কৰ্মশালাখনত অংশগ্ৰহণ কৰিছে অঞ্চলটোৰ 2 শতাধিক কটকট শিশু কিশোৰ কিশোৰীয়ে মহানগৰীৰ গৰলীয়াত মাথুৰী গগৈ সংগম কলা একাডেমীৰ উদ্যোগত অনুষ্ঠিত হৈছে বিহু নৃত্যৰ পাঁচদিনীয়া কৰ্মশালা 31 মাৰ্চৰ পৰা অনুষ্ঠিত কৰ্মশালাখনত অকল শিশুসকলৰ লগতে গাভৰু তথা বোৱাৰীসকলেও অংশগ্ৰহণ কৰিছে 30 মাৰ্চৰ পৰা অনুষ্ঠিত হোৱা সীমান্ত ক্ৰীড়া মহোৎসৱৰ সফল সামৰণি পৰিছে সীমান্তৱৰ্তী অঞ্চলসমূহত ধুবুৰী বাটগছৰ কাছাৰ কৰিমগঞ্জ ওদালগুৰি কোকৰাঝাৰ তামোলপুৰ চিৰাগ আৰু বাক্সাৰ 5 শতাধিক খেলুৱৈ অংশগ্ৰহণ কৰিছে খেলত আইআইটি টেকনিশ্যৰ বাৰ্ষিক গুৱাহাটী হাফ মেৰাথন আৰু লগতে 7 এপ্ৰিল অনুষ্ঠিত হ'ব আইআইটি গুৱাহাটীৰ এইবাৰ বাৰ্ষিক টেকন' মেনেজমেণ্ট ফেষ্ট টেকনিশ্যৰ চতুৰ্থ সংস্কৰণ গুৱাহাটী সৰুসজাই স্থিত নবীন চন্দ্ৰ বৰদলৈ ষ্টেডিয়ামৰ পৰা অনুষ্ঠিত হ'ব হাফ মেৰাথন আই পি এলৰ দশম সপ্তাহত ৰিয়াদ পৰাগৰ পুনৰ চমক ক্ৰমাগত দ্বিতীয়খন মেচত ৰিয়াদৰ বিস্ফোৰক অৰ্ধশতক ৰিয়ানৰ চমকেৰে মুম্বাইৰ বিৰুদ্ধে ৰাজস্থান ৰয়েলছৰ জয় ছিজনৰ সৰ্বাধিক ৰাণেৰে ৰিয়ানৰ দখলত অৰেঞ্জ কেপ চলিত আই পি এলৰ 2খনকৈ খেল অনুষ্ঠিত হ'ব বৰ্ষাপাৰা ষ্টেডিয়ামত হোম গ্ৰাউণ্ডত বৰ্ষাপাৰা ৰাজস্থান ৰয়েলছে খেলিব 2খনকৈ মেচ 15 মে'ত বৰ্ষাপাৰাত পাঞ্জাব কিংছ বনাম ৰাজস্থান ৰয়েলছ আৰু 19 মে'ত ৰাজস্থান ৰয়েলছৰ মুখামুখি হ'ব কলকাতা নাইট ৰাইডাৰ্ছ পেৰিছ অলিম্পিক গেমছলৈ সাজু ভাৰতীয় দল 26 জুলাইৰ পৰা 11 আগষ্টলৈকে অনুষ্ঠিত হ'ব পেৰিছ অলিম্পিক আগতো পেৰিছ অলিম্পিকত ভাৰতীয় দলে সৰ্বাধিক পদক অৰ্জন কৰিব বুলি News18 অসম নৰ্থ ইষ্টক জনাইছে ভাৰতীয় অলিম্পিক সংস্থাৰ বুৰ বিপিটি উষাই মঙলবাৰে ৰামায়ণৰ ৰামখ্যাত অৰুণ গোভিলে দাখিল কৰিলে মনোনয়ন পত্ৰ মেৰাথ সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে অৰুণ গোভিলে সজৰাহী সমৰ্থকক লগত লৈ মেৰাথ সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থীগৰাকীয়ে দাখিল কৰিছে মনোনয়ন দিল্লী মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ তিহাৰৰ 2 নম্বৰ জেলৰ 3 নম্বৰ ৱাৰ্ডত পাৰ কৰিলে প্ৰথমটো নিশা মুখ্যমন্ত্ৰী কেজৰিৱালক তিহাৰ জেল বিচৰাধীন কয়দী সংখ্যা 660 প্ৰদান কৰা হৈছে কাৰাগাৰত কেজৰিৱালৰ ঘৰৰ পৰা অনা খাদ্য দিবলৈ আদালতে দিছে অনুমতি দিল্লী শিক্ষামন্ত্ৰী আতিশী বাৰ্লে দাস বিজেপিৰ যোগদানৰ হেঁচা দিয়াৰ এটা অভিযোগ উত্থাপন কৰিছে বিজেপিৰ যোগদান নকৰিলে শীঘ্ৰে আন নেতাগৰাকীক গ্ৰেপ্তাৰৰ ভাবুকি দিয়া বুলি মঙলবাৰে সংবাদ মাধ্যমৰ আগত প্ৰকাশ কৰিছে দিল্লীৰ শিক্ষামন্ত্ৰীগৰাকীয়ে মধ্যপ্ৰদেশ আৰু ছত্তীশগড় সীমান্তৰ বালাঘাট আৰক্ষী আৰু নক্সালবাদীৰ মাজত হোৱা মুখামুখি সংঘৰ্ষত আৰক্ষীৰ গুলীত এগৰাকী মহিলাকে ধৰি 2জন নক্সালবাদী নিহত হৈছে নিহত নক্সালবাদীকেইটাৰ পৰা AK-47 ৰাইফলৰ লগতে দুটা অস্ত্ৰ উদ্ধাৰ কৰা হৈছে নবী মুম্বাইৰ MIDCৰ কেমিকেল ফেক্টৰীৰ ভয়ংকৰ অগ্নিকাণ্ড আৰু ফেক্টৰীৰ ৰাসায়নিক দ্ৰব্যৰে টেংকী ফাটি যোৱাৰ সন্দেহ কৰা হৈছে ৰাজপথত ৰাসায়নিক দ্ৰব্য বিয়পি পৰা জুইৰ সত্ৰহাৰত কটে কলা ধোৱাই চাৰি ফুৰিলে গোটেই অঞ্চল ইয়াৰ সৈতে বিদায় লওঁ নমস্কাৰ